নমস্কাৰ, মোৰ নাম জিন্তু দাস। মই এটি কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ নাম হ'ল জীৱনৰ ৰঙাবেলি। হেৰৌ বাটৰুৱা ভাই, খৰকৈ পোনাই যাবানো কেনি, আউসীৰ ৰাতি জোনাকী পৰুৱাৰ পিছলৈ। হেৰৌ বাটৰুৱা ভাই, ময়ো ওলাইছোঁ থৰক বৰককৈ জীৱনৰ উদং মহালৈ। লাখুটিও এৰিলে লগ দিশহৰা হৈ, হেৰৌ বাটৰুৱা ভাই, যাওঁনো কেনি মই। হেৰৌ বাটৰুৱা ভাই, জীৱনৰ সুখ লোভ আৰু নাই মোৰ নাই, পুঁজিৰো এলাগী হৈ এই ধৰণীৰ যেন যাবৰহে মই। হেৰৌ বাটৰুৱা ভাই, জীৱন নাটৰ ভাও দি কি পালোঁ কি দিলোঁ, মুঠেও নুবুজিলোঁ মই। হে প্ৰভু, অধৰক পাৰ কৰা তুমি জীৱনৰ ৰঙাবেলি, গধূলিৰ আকাশত যেন পৰিছে ৰঙা হৈ। সিপাৰলৈ বুলি আগবাঢ়ো ব'লা, হেৰৌ বাটৰুৱা ভাই। নমস্কাৰ।